Namaskar, Enews Enewsne Swagatam Zonai Studiot Moi Pujashree. Dibolai loisu eta guruttopurno khobor. Bigoto kebama thori krishi ain batilor david krishokhokole Dillir raspot uttal kori ahise. Aru ebar pothor uporote nirman korile griho. Ami zonai asu Enews Enewsne dorshokhokolok ei khobortu. Pothor uporote poki ghor nirman korile protibadi krishokhokole. আৰু দিল্লীৰ সীমান্তৱৰ্তী অঞ্চলত ইটা সিমেন্টৰে নিৰ্মাণ কৰিলে ঘৰ আৰু হৰিয়ানাৰ ওচৰৰ টিকৰি সীমান্তত নিজ হাতে গৃহ নিৰ্মাণ কৃষকৰ আৰু ইন্টাৰনেট কাটি দিয়া প্ৰচণ্ড হিট পানী যোগান বন্ধ কৰি দিয়াৰ বাবে এনে ধৰণৰ ব্যৱস্থা গ্ৰহণ কৃষকসকলৰ আমি জনায় আছো এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ দেখৰ কৃষকৰ কৃষি আইন বিৰোধী প্ৰতিবাদে অধিক দীঘলীয়া ৰূপ লোৱাৰ আশংকা বিগত নৱেম্বৰ মাহৰ পৰা তিনিখন বিতৰ্কিত কৃষি আইনৰ বিৰুদ্ধে প্ৰতিবাদ কৰি থকা কৃষকসকলে এতিয়া দিল্লীৰ সীমান্তৱৰ্তী অঞ্চলত ইটা সিমেন্টৰ ঘৰ নিৰ্মাণ আৰম্ভ কৰিছে আৰু হৰিয়ানাৰ ওচৰৰ টিকৰি সীমান্তত প্ৰতিবাদকাৰী কৃষকসকলে নিজ হাতে এই ঘর নির্মাণ করা পরিলক্ষিত হৈছে গৃহ নির্মাণত হব পৰা ব্যয় সংকোচনৰ বাবে এনেদৰে নিজ হাতে ঘৰ নির্মাণ কৰিছে প্ৰতিবাদী কৃষকসকলে আৰু প্ৰতিটো ঘৰ নির্মাণৰ বাবে আনুমানিক ব্যয় কৰা হৈছে প্ৰায় 20,000 পৰা 25,000 টকা আৰু ইন্টাৰনেট কাটি দিয়া প্ৰচণ্ড হিট পানী যোগান বন্ধ কৰি দিয়াৰ দৰে সমস্যাক আওকাণ কৰিও প্ৰতিবাদ অব্যাহত ৰাখিছিল কৃষকসকলে আৰু বৰ্তমান প্ৰচণ্ড গৰমৰ পৰা ৰক্ষা পোৱাৰ বাবে পথৰ ওপৰত এনেদৰে গৃহ নিৰ্মাণৰ ব্যৱস্থা কৰিছে প্ৰতিবাদী কৃষকসকলে আৰু বিগত কেবামাহ ধৰি প্ৰতিবাদী কৃষকসকলে কৃষি আইন বাতিলৰ দাবীত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰি আহিছিল আৰু এটা পথৰ ওপৰতে এনেদৰে গৃহ নিৰ্মাণ আৰম্ভ কৰিছে প্ৰতিবাদী কৃষকসকলে আমি জনায় আছো ইনিউজ এনি দৰ্শকসকলক এই গুৰুত্বপূৰ্ণ খবৰটো ইন্টাৰনেট কাটি দিয়া প্ৰচণ্ড হিট পানী যোগান বন্ধ কৰি দিয়াৰ সমস্যাকো আওকাণ কৰি প্ৰতিবাদ কৰি আহিছিল প্ৰতিবাদী কৃষকসকল আৰু এবাৰ প্ৰচণ্ড গৰমৰ পৰা ৰক্ষা পোৱাৰ বাবে পথৰ ওপৰত এনেদৰে গৃহ নিৰ্মাণৰ ব্যৱস্থা কৰিছে প্ৰতিবাদী কৃষকসকলে বিগত নৱেম্বৰ মাহৰ পৰা তিনিখন বিতৰ্কিত কৃষি আইনৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰি আহিছিল কৃষকসকলে আৰু বৰ্তমানো ক্ষান্ত হোৱা নাই প্ৰতিবাদী কৃষকসকল আৰু হৰিয়ানাৰ ওচৰৰ টিকৰি সীমান্তত প্ৰতিবাদকাৰী কৃষকসকলে নিজ হাতে নিৰ্মাণ কৰিলে ঘৰ আৰু ইয়াৰ লগে লগে মই পূজাশ্ৰীয়ে বাতৰিৰ পৰা বিদায় লৈছো চাই থাকিব ইনিউজ এনি দ্য আই অফ নৰ্থ ইষ্ট